মই এটো ভাবো যে যেহেতু আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ অধিকাংশ অঞ্চল যেহেতু গোৱালপাৰা জিলা ধুবুৰী জিলা বঙাইগাঁও জিলা যিহেতু আগুৰি পেলাই পৰিষদ গঠন কৰা হৈছে গতিকে যেতিয়ালৈ এই স্বায়ত্ত পৰিষদৰ অঞ্চলসমূহ বিকাশ হ'ব নোৱাৰে তেতিয়ালৈ আমি অসমৰ বিকাশ হ'ব বুলি ক'ব নোৱাৰিম আজি মই সেইকাৰণে আশা ৰাখিছোঁ মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ইতিমধ্যে জনাইছোঁ আৰু আমি কাউঞ্চিলকো ইতিমধ্যে আহ্বান জনাইছোঁ যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰে কোৱাৰ দৰে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু সবকা প্ৰয়াস অৰ্থাৎ সকলোৰে সহযোগিতাত আমি আগন্তুক দিনত আগুৱাই যাব লাগিব আৰু এই ক্ষেত্ৰত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে যথেষ্টখিনি কৰিছে মাননীয় মুখ্যমন্ত্ৰী তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী থকাৰ সময়ত আৰু তেতিয়া বিত্তমন্ত্ৰী হিচাপে থকাৰ সময়ত হিমন্ত বিশ্ব ডাঙৰ থকাৰ সময়ত আমি অসম বিধানসভাৰ মজিয়াতে আজিৰ তাৰিখতে কমতাপুৰ স্বায়ত্ত পৰিষদ আমি জন্ম দিছিলোঁ গতিকে আজিৰ এই শুভক্ষণত মই উপস্থিত থাকিব পৰা নতুন আনন্দিত কাৰণ কিয় সেই সময়তো জন্মকালৰ সময়তো মই অসম বিধানসভাত এগৰাকী সদস্য হিচাপে উপস্থিত আছিলোঁ মই সকলোকে শুভেচ্ছা জনাইছোঁ আৰু এই অঞ্চলৰ উন্নয়নৰ ক্ষেত্ৰত সৰ্বাংগীন উন্নয়নৰ ক্ষেত্ৰত মই বঙাইগাঁও জিলাৰ এগৰাকী কেবিনেট মন্ত্ৰীৰ লগতে গাৰ্জেন মিনিষ্টাৰ হিচাপে বা অসমৰ এগৰাকী কেবিনেট মন্ত্ৰী হিচাপে মোৰ যিমানখিনি সহায়যোগ কৰিবলগীয়া আছে মই সহায়যোগ কৰি যাম আৰু এই সহায় এইকাৰণে কৰিম যে মই বাৰম্বাৰ কৈছোঁ যে যেতিয়ালৈ গোৱালপাৰা জিলা ধুবুৰী জিলা বঙাইগাঁও জিলা অৰ্থাৎ আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ যেতিয়ালৈ বিকাশ নহ'ব তেতিয়ালৈ অসমৰ বিকাশ হোৱা বুলি কোনো দাবী কৰিব নোৱাৰিব মই এইটো ভাবোঁ যে যিহেতু আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ অধিকাংশ অঞ্চল যিহেতু গোৱালপাৰা জিলা ধুবুৰী জিলা বঙাইগাঁও জিলা যিহেতু আগুৰি পেলাই পৰিষদ গঠন কৰা হৈছে গতিকে যেতিয়ালৈ এই স্বায়ত্ত পৰিষদৰ অঞ্চলসমূহ বিকাশ হ'ব নোৱাৰে তেতিয়ালৈ আমি অসমৰ বিকাশ হ'ব বুলি ক'ব নোৱাৰিম আজি মই সেইকাৰণে আশা ৰাখিছোঁ মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ইতিমধ্যে জনাইছোঁ আৰু আমি কাউঞ্চিলকো ইতিমধ্যে আহ্বান জনাইছোঁ যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কোৱাৰ দৰে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু সবকা প্ৰয়াস অৰ্থাৎ সকলোৰে সহযোগিতাত আমি আগন্তুক দিনত আগুৱাই যাব লাগিব আৰু এই ক্ষেত্ৰত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে যথেষ্টখিনি কৰিছে মাননীয় মুখ্যমন্ত্ৰী তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী থকাৰ সময়ত আৰু তেতিয়া বিত্তমন্ত্ৰী হিচাপে থকাৰ সময়ত হিমন্ত বিশ্ব ডাঙৰ থকাৰ সময়ত আমি অসম বিধানসভাৰ মজিয়াতে আজিৰ তাৰিখতে কমতাপুৰ স্বায়ত্ত পৰিষদ আমি জন্ম দিছিলোঁ গতিকে আজিৰ এই শুভক্ষণত মই উপস্থিত থাকিবলৈ পৰা নতুন আনন্দিত কাৰণ কিয় সেই সময়তো জন্মকালৰ সময়তো মই অসম বিধানসভাত এগৰাকী সদস্য হিচাপে উপস্থিত আছিলোঁ মই সকলোকে শুভেচ্ছা জনাইছোঁ আৰু এই অঞ্চলৰ উন্নয়নৰ ক্ষেত্ৰত সৰ্বাংগীন উন্নয়নৰ ক্ষেত্ৰত মই বঙাইগাঁও জিলাৰ এগৰাকী কেবিনেট মন্ত্ৰীৰ লগতে গাৰ্জেন মিনিষ্টাৰ হিচাপে বা অসমৰ এগৰাকী কেবিনেট মন্ত্ৰী হিচাপে মোৰ যিমানখিনি সহায়যোগ কৰিবলগীয়া আছে মই সহায়যোগ কৰি যাম আৰু এই সহায় এইকাৰণে কৰিম যে মই বাৰম্বাৰ কৈছোঁ যে যেতিয়ালৈ গোৱালপাৰা জিলা ধুবুৰী জিলা বঙাইগাঁও জিলা অৰ্থাৎ
আমার কমতাপুর স্বায়ত্তশাসিত পরিষদের যেতালে বিকাশ নহব তেতিয়ালে অসমৰ বিকাশ হওয়া বলে কোনো দাবি করব নোৱাৰিব।